ডেভিড কংকনৰ কথা আৰু মধুস্মিতা হাজৰিকাৰ আবৃত্তিৰে মই প্ৰেমত পৰা নাই। আপুনি পৰিছে নেকি? মই প্ৰেমত পৰা নাই। আপুনি পৰিছে নেকি? নাই, এনে সুধিলোঁ। বেয়া পালে নেকি? নাপাব, পুনৰ কৈছোঁ। মই এনেই সুধিলোঁ। ময়ো প্ৰেমত পৰা নাই বুলিহে ক'লোঁ। কিন্তু আপোনাৰ কথাইচোন বাৰে বাৰে আকৰ্ষিত কৰে মোক। বাৰু, আপোনাৰো এনেকুৱা হয় নেকি? মই আহোঁ নেকি আপোনাৰ সপোনত, নাইবা আপোনাৰ মনত? আপোনাৰ প্ৰেমত পৰিবলৈ মন যায় মোৰ। আপোনাৰ কথাত হেৰুৱাবলৈ মন যায় নিজক। কিন্তু বিশ্বাস কৰক, মই প্ৰেমত পৰা নাই। আপোনালৈ মাজে মাজে মনত পৰে, কথা পাতিবলৈ মন যায়। আপোনাৰ কথাবোৰ মনত পেলাই হাঁহি উঠো অকলে। কিন্তু মই প্ৰেমত পৰা নাই। আপোনাৰ বাৰু এনে হয় নেকি? আমনি কৰে নেকি মোৰ কথাই? জুবিনদাৰ গানৰ দৰে তুমি নিজানত বহি মোৰ কথা ভাবা নেকি? হয়, আপোনাকে কৈছো। মই কিন্তু প্ৰেমত পৰা নাই। আপুনি পৰিছে নেকি?